এটা ভুলৰ পুনৰাবৃত্তি। সিদিনা সুদীৰ্ঘ প্ৰায় দুটা বছৰৰ পিছত তোমাৰ মোলৈ ফোন আহিল, হেল্ল' কি খবৰ? ময়ো উত্তৰত ক'লোঁ, ভাল ভাল, তোমাৰ কোৱা। এনেকৈ আমাৰ বাৰ্তালাপ হৈছিল প্ৰায় আধা ঘণ্টামান। মোৰ ভাব হ'ল আকৌ সেই অতীতৰ এটা ভুলৰ পুনৰাবৃত্তি হ'বলৈ গৈ আছে নেকি বাৰু। সেই কষ্টবোৰ পাহৰিব পাৰিম জানো? দুভাগ ৰাতিলৈ উজাগৰে থাকি ভৱিষ্যতৰ সপোন দেখা ল'ৰাজনে আকৌ এবাৰ সেই ভুলৰ পুনৰাবৃত্তি হ'বলৈ দিব পাৰিম জানো? সেই সময়ত এনেবোৰ বহুতো প্ৰশ্নই মোক বাৰুকৈয়ে আমনি কৰিছিল। এটা অজান ষ্টেচনত মোক নগলখৰে নমাই থৈ তুমি গুচি গৈছিলা কোনো দূৰ দিগন্তলৈ, তোমাৰ সপোনৰ গন্তব্যস্থান বিচাৰি। নাজানো তোমাৰ গন্তব্যস্থান কি, আৰু কোনোদিনে বিচাৰি যাবলৈ সাহস গোটাবও পৰা নাই। কেতিয়াবা নিজানত অকলশৰে বহিলে তোমাৰ স্মৃতিয়ে বৰকৈ আমনি কৰিছিল, তথাপিও নিজকে নিজে বুজাইছিলোঁ যে হেৰৌ ডেকা ল'ৰা, এনেকৈ ভাঙি নপৰিবি। তোৰ এই কপালখনত তাইৰ নাম লিখা নাছিলেও, মইতো নাছিলোঁ কোনো সভ্য সমাজৰ অসভ্য সম্ৰাট যে তুমি মোৰ ওচৰলৈ আহিলেই কলংকিত হৈ পৰিবা। তেন্তে তোমাৰ মোৰ পৰা ইমান দূৰত্ব ৰখাৰ কাৰণটো কি? শেষত সিদ্ধান্ত এটাই যে সেই অতীতৰ ভুলৰ পুনৰাবৃত্তি হ'বলৈ দিব নোৱাৰিম চাগে, কাৰণ তুমি তোমাৰ গতিপথত ভাবি যোৱা ধৰণে আমেজ নাপাব পাৰা, কিন্তু মই মোৰ জীৱন বাটত এক সুমধুৰ যাত্ৰা উপভোগ কৰিছোঁ। অঁ, যদিও দেহে এক বিকল হৃদয় কঢ়িয়াইছিল, তথাপিও যাত্ৰাটো আছিল আমেজদায়ক। হ'ব দিয়া, আজিলৈ ৰাখিছোঁ আৰু এই অধ্যায়টো ইমানতেই সমাপ্ত কৰোঁ। কিমাননো আৰু সময়বোৰ অবাবত নষ্ট কৰোঁ নহয় জানো? এটা ভুলৰ পুনৰাবৃত্তি।